নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। অহা 9 ছেপ্টেম্বৰত আৰম্ভ হ'ব প্ৰায় 23,000 শিক্ষক নিযুক্তি প্ৰক্ৰিয়া। 9 তাৰিখে যি বিজ্ঞাপন ওলাব তাত সকলো বিভাগ অৰ্থাৎ LP, UP, তাৰপিছত হাইস্কুল আৰু PG টিচাৰৰ বিজ্ঞাপন একেলগে ওলাব নেকি? কেতিয়া আৰম্ভ হ'ব টিচাৰৰ ট্ৰান্সফাৰ প্ৰচেছ, মিউচুৱেল ট্ৰান্সফাৰ আৰু ছিংগল ট্ৰান্সফাৰ, আৰু লগতে টেটৰ বিজ্ঞাপন কেতিয়া ওলাব? এই আটাইবোৰ কথা আজি সংবাদ মাধ্যমৰ আগত স্পষ্ট কৰিছে মাননীয় শিক্ষামন্ত্ৰী ৰণজ পেগু ছাৰে, আৰু সেই বিষয়ে এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। তেখেতে কোৱা কথাখিনিও শুনাম। চ' তেখেতে কৈছে টেটৰ বিজ্ঞাপন এই মাহতে ওলাব, ছেপ্টেম্বৰ মাহতে ওলাব। চ' আপোনালোকৰ বহুতেই যে এটা কনফিউজনত আছিল যে টেট নহ'ব নেকি, চি টেটৰ খবৰটো ওলোৱাৰ পিছত বহুতৰ মাজতে এটা কনফিউজন হৈছিল যে অসম টেট এতিয়া কেঞ্চেল হ'ব নেকি। আমি আগতেও কৈছিলোঁ, আজি ৰাতিপুৱাৰ ভাগত এটা ভিডিঅ' দিছিলোঁ, তাতো কৈছিলোঁ যে টেট হ'ব বুলিয়েই ভাবি থাকক, অধ্যয়ন চলাই যাওক। আৰু আজি শিক্ষামন্ত্ৰী ছাৰেও তাকে ক'লে এই মাহতেই টেটৰ বিজ্ঞাপন ওলাব। মিউচুৱেল ট্ৰান্সফাৰ আৰু ছিংগল ট্ৰান্সফাৰৰ প্ৰচেছটোও এই মাহতেই আৰম্ভ হ'ব বুলি তেখেতে জনাইছে। হয়তো যিটো পৰ্টেলৰ কথা তেখেতে কৈছিল সেই পৰ্টেলটো ডেভেলপ হওঁতে কিছু সময় লাগিছে, তাৰ বাবে অলপ দেৰি হৈছে। আৰু 9 তাৰিখে যি নিযুক্তিৰ বিজ্ঞাপন ওলাব গোটেইখিনি একেলগে নোলায়, প্ৰথমতে ফেজ ৱাইজ ওলাব, পৰ্যায়ক্ৰমে ওলাব। আৰু প্ৰাপ্ত খবৰ অনুসৰি হয়তো প্ৰথম পৰ্যায়ত PG টিচাৰৰ এডভাৰ্টাইজমেণ্ট ওলাব, আৰু যিটো এটা ভাল কথা, PG-খিনি আগতীয়াকৈ ওলাই গ'লে তাৰপিছত হাইস্কুল হ'লে, তাৰপিছত LP UP হ'লে সকলোৱে সুযোগ লাভ কৰিব, পষ্ট ব্লক হোৱাৰ সম্ভাৱনা কমি যাব। চ' এইখিনি আছিল তেখেতৰ আজিৰ কথা। ভিডিঅ'টোত তেখেতৰ কথাখিনি সংলগ্ন কৰি দিম। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। আহকচোন এতিয়া তেখেতৰ কথাখিনি শুনি লওঁ। টেট পৰীক্ষাৰ সূচী খুব সোনকালে ঘোষণা, শিক্ষক বদলিকৰণ, সেইটো খুব সোনকালে আৰম্ভ হ'ব। এই গোটেইখিনি প্ৰক্ৰিয়া হয় এইটো এই ছেপ্টেম্বৰ মাহতে গোটেইখিনি প্ৰক্ৰিয়া আৰম্ভ হ'ব। 9 তাৰিখে গোটেইখিনি বিজ্ঞাপন নোলায়, 9 তাৰিখৰ পৰা পৰ্যায়ক্ৰমে ওলাব বিজ্ঞাপন। টেট পৰীক্ষাৰ সূচী খুব সোনকালে ঘোষণা, শিক্ষক বদলিকৰণ, সেইটো খুব সোনকালে আৰম্ভ হ'ব। এই গোটেইখিনি প্ৰক্ৰিয়া হয় এইটো এই ছেপ্টেম্বৰ মাহতে গোটেইখিনি প্ৰক্ৰিয়া আৰম্ভ হ'ব। 9 তাৰিখে গোটেইখিনি বিজ্ঞাপন নোলায়, 9 তাৰিখৰ পৰা পৰ্যায়ক্ৰমে ওলাব বিজ্ঞাপন। পাছ কৰা টেট পৰীক্ষা পাছ কৰা সকলে এপ্লাই কৰিব নিশ্চিত হ'ব।